আকৌ এনকাউন্টাৰ। আৰক্ষীৰ গুলীত দুই ভৰি গুলীবিদ্ধ ডকাইত উমৰ ফাৰুকৰ। নগাঁৱৰ ৰূপহীহাটত নিশা আৰক্ষী আৰু ডকাইতৰ মাজত লাগিল প্ৰচণ্ড সংঘৰ্ষ। নিশা ৰূপহীহাটৰ বেলগুৰিত সংঘৰ্ষত গুলীবিদ্ধ হ'ল কুখ্যাত ডকাইত উমৰ ফাৰুক। নিশা প্ৰায় 2:40 ঘটিছিল ঘটনাটো। আৰক্ষীৰ মতে সেই সময়ত ডকাইতটোৱে আৰক্ষীক গুলিয়াবলৈ লওঁতেই আৰক্ষীয়ে ভৰিত গুলিয়াই আটক কৰিছিল ডকাইতটোক। তাৰপিছত নগাঁও মেডিকেল কলেজত ভৰ্তি কৰোৱা হৈছিল যদিও উন্নত চিকিৎসাৰ বাবে পিছত GMCHলৈ প্ৰেৰণ কৰা হয়। এটা এণ্ট্ৰি উইণ্ড আছে লেফ্ট ভৰিখনত, মিডিল লেগত, আৰু এক্সিট উইণ্ডো একে ভৰিখনতে আছে, উল্টা চাইডে আছে। আৰু ৰাইট ভৰিটো পপলিটেল ফোচা বুলি কয়, নি জইণ্টৰ এইখিনিত, আঁঠুৰ সেইখিনিত, তাতেও এণ্ট্ৰি উইণ্ড আৰু এক্সিট উইণ্ড দেখা গৈছে। আৰক্ষীয়ে ডকাইতটোৰ পৰা জব্দ কৰে 2 গুলীসহ এটা পিষ্টল। উল্লেখযোগ্য যে 2013 AK-47ৰ সৈতে গ্ৰেপ্তাৰ হৈছিল দুৰ্ধৰ্ষ ডকাইত ফাৰুক। নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আকৌ এনকাউণ্টাৰ। আৰক্ষীৰ গুলীত দুই ভৰি গুলীবিদ্ধ ডকাইত উমৰ ফাৰুকৰ। নগাঁৱৰ ৰূপহীহাটত নিশা আৰক্ষী আৰু ডকাইতৰ মাজত লাগিল প্ৰচণ্ড সংঘৰ্ষ। নিশা ৰূপহীহাটৰ বেলগুৰিত সংঘৰ্ষত গুলীবিদ্ধ হ'ল কুখ্যাত ডকাইত উমৰ ফাৰুক। নিশা প্ৰায় 2:40 ঘটিছিল ঘটনাটো। আৰক্ষীৰ মতে সেই সময়ত ডকাইতটোৱে আৰক্ষীক গুলিয়াবলৈ লওঁতেই আৰক্ষীয়ে ভৰিত গুলিয়াই আটক কৰিছিল ডকাইতটোক। তাৰপিছত নগাঁও মেডিকেল কলেজত ভৰ্তি কৰোৱা হৈছিল যদিও উন্নত চিকিৎসাৰ বাবে পিছত GMCHলৈ প্ৰেৰণ কৰা হয়। এটা এণ্ট্ৰি উইণ্ড আছে লেফ্ট ভৰিখনত, মিডিল লেগত, আৰু এক্সিট উইণ্ডো একে ভৰিখনতে আছে, উল্টা চাইডে আছে। আৰু ৰাইট ভৰিটো পপলিটেল ফোচা বুলি কয়, নি জইণ্টৰ এইখিনিত, আঁঠুৰ সেইখিনিত, তাতেও এণ্ট্ৰি উইণ্ড আৰু এক্সিট উইণ্ড দেখা গৈছে। আৰক্ষীয়ে ডকাইতটোৰ পৰা জব্দ কৰে 2 গুলীসহ এটা পিষ্টল। উল্লেখযোগ্য যে 2013 AK-47ৰ সৈতে গ্ৰেপ্তাৰ হৈছিল দুৰ্ধৰ্ষ ডকাইত ফাৰুক। নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।